নমস্কাৰ দৰ্শকসকল, মই বিকিৰণ বৰাই আপোনালোকক ৰিচাইক্লিং ইণ্ডিয়া ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আমি প্ৰস্তুত কৰিম এই কাৰ্টুনটোৰ পৰা এটা বুক হোল্ডাৰ। তেনেহ'লে দেৰি নকৰি আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। লেটছ ৰিচাইকেল। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি নতুন চিন্তা কৰিব নালাগে ছাবস্ক্ৰাইব কৰি দিয়ক। কাৰণ মই ইয়াত বিভিন্ন ধৰণৰ আৱৰ্জনাৰ পৰা প্ৰস্তুত কৰিবলৈ চেষ্টা কৰোঁ, যাতে আপোনালোকে সেইবোৰ আজৰি সময়ত প্ৰস্তুত কৰিব পাৰে নাইবা সেইবোৰ বিক্ৰী কৰি উপাৰ্জন কৰিব পাৰে। তেনেহ'লে আকৌ ইটো সোমবাৰে লগ পোৱাৰ আশাৰে বি ক্ৰিয়েটিভ, ষ্টে ক্ৰিয়েটিভ, জয় অসম। ধন্যবাদ।